Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া ৰাতিপুৱা কাম বন কৰি মেলি অলপ বহিছো আৰু লগতে ভাবিছো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰো এগ্ৰিড মই মেচিনৰ কাম কৰি আছো কিনো মেচিনত চিলাইছো সেইখিনি আইটেম আপোনালোকৰ সৈতে শ্বেয়াৰ কৰো বুলি ভাবিছো তো সেয়ে এই কাপোৰখিনি লৈ বহিছো মই এইখিনি ইয়াত আছে ব্লাউজ চাদৰ মেখেলা সেট এটো মই নিজৰ কাৰণে ব্লাউজ চিলাইছো এয়া হুক লগাব বাকি আছে বাকিখিনি হৈছে আৰু হাতটো হৈছে ঘটি হাতৰ এয়া যেহেতু কাপোৰজো এমব্ৰয়ডাৰিং কৰা আছে ব্লু কালাৰ মই ভিডিঅ'টো এইখিনিতে লগাই দিম কাপোৰজো নতুনকৈ কিনিছিলো আমি জগন্নাথ মন্দিৰত যাওঁতে মানে জগন্নাথ মন্দিৰত পিন্ধিছিলো কিন্তু ব্লাউজটো চিলোৱা হোৱা নাছিল যেহেতু মই এনেকুৱা ব্লু কালাৰ ব্লাউজৰ লগত মেচিং কৰি পিন্ধিছিলো এক্সট্ৰা ব্লু কালাৰ ব্লাউজ আছিলে কিন্তু এই বগা ব্লাউজটো চিলোৱা নাছিল এতিয়া চিলাইছো এই ঘটি হাতৰ এনেকুৱা হাতটো আৰু বিট লগাই দিছো মুগা কালাৰ কিয়নো পিঠিফালে মুগা কালাৰ বিট লগাই দিছো হাতত ব্লু কালাৰ লগাইছো এই নিজৰ ব্লাউজ যেহেতু জিটি লগালেও হ'ব বুলি তেনেকৈ লগাইছো কাৰণ ব্লু কালাৰ কাপোৰ নাতিলে পিঠিপিনে লগাবলৈ সেইকাৰণে পিঠিপিনে মই হেৰি মুগা কালাৰ বিটে লগাই দিলো এয়া স্কোৱাৰ পিঠিখন স্কোৱাৰ কৰিছো যেহেতু হুক লগোৱা নাই তাৰ কাৰণে ফিটিং হোৱা নাই সেইকাৰণে হুক লগাব বাকি আছে বাকিখিনি বাৰু কমপ্লিট হ'ল এটো হৈছে মোৰ নিজৰ কাৰণে ঘটি হাতৰ ব্লাউজ বগা কাপোৰজোৰ লগৰ তাৰপিছত এটো বেলেগৰ চিলাইছো হাত কটা ব্লাউজ হয় যেহেতু এতিয়া বহুত বেছি গৰম পৰি আছে হাত কটা ব্লাউজ চিলাব দিলে এটো হাত কটা ব্লাউজ চিলাইছো কিন্তু হুক লগাব এটো বাকি আছে তাৰপিছত এজো হৈছে চাদৰ মেখেলা সেট এই সেটজোৰ লগৰ ব্লাউজটো মোক দিয়া নাই চিলাবলৈ চাদৰ মেখেলাযোৰহে পটি লগাব দিছে আৰু মেখেলা চিলাব দিছে ফলছ লগাব দিছে সেইখিনি কৰা মেলা হৈ গ'ল এয়া এযোৰ কমপ্লিট হ'ল তাৰপিছত আকৌ এযোৰ কাপোৰৰ লগৰ ব্লাউজ চিলাব দিছে আৰু এযোৰ কাপোৰো মেখেলা চিলোৱা চাদৰ পটি লগোৱা কমপ্লিট হৈ গ'ল আৰু ইয়াৰ লগৰ ব্লাউজটো সেইদিনাখন মই আগৰ ভিডিঅ'টো দেখুৱাইছিলে কাটি আছিলোঁ সেই ব্লাউজটো এতিয়া চিলাইছোঁ এয়া অলমোষ্ট চিলাই হৈছে আৰু মানে কি হাতখন লগাব আছে মানে ফিনিচিং দিবলৈ আছে বাৰু সেইটো তাৰপিছত আকৌ এযোৰ কাপোৰ প্ৰতি মানে কি মেখেলা চিলাব কাম আছিলে তো চিলালোঁ তো ইমানখিনি লাহে লাহে কৰি আছোঁ আৰু এটা ব্লাউজ চিলাব আছে সেইটো কাটাই নাই এতিয়ালৈকে তো কাটি পেলাই চিলাব লাগিব আকৌ পিছবেলা এপিনে যাবলৈ আছে বাস যেহেতু ইমান গৰম পৰিছে সেইকাৰণে চুলিখিনি বান্ধি লৈছোঁ ওপৰত ৰেডি হৈ গ'লো তো হেল্ল' এভৰিৱান গুড ইভিনিং আপোনালোকক আগৰ ভিডিঅ'টোত কৈছিলোঁ যে আমাৰ লক্ষী আৰু নাৰায়ণৰ মূৰ্তিযোৰ যিযোৰ আমাৰ আগতে ৰেণ্ট হাউচত আছিলে ৰেণ্ট হাউচৰ পৰা চিফ্ট হওঁতে লক্ষী ডিঙিটো সেইখিনিৰ পৰা ভাঙি গ'ল বুলি কৈছিলোঁ আৰু পাৰিলে নতুন এযোৰ বনাই আনিম বুলি ভাবিছোঁ কৈছিলোঁ
গতিকে যিহেতু এতিয়া জন্মাষ্টমী আহি আছে তো জন্মাষ্টমী আগতে ভাবিছোঁ মূৰ্তিযোৰ ঘৰলৈ আনো সেয়েহে মূৰ্তিযোৰ বনাব দিবলৈ এতিয়া আমি গৈ আছোঁ দোকানত মূৰ্তি দোকানত তো বলক তাত গৈ লগ পাইছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই দিব আৰু যিটো বস্তু মোৰ এবাৰ ভাল লাগে ন মোক লাগিবই লাগিব সেইকাৰণে সেইযোৰ মূৰ্তি যিহেতু ভাঙি গ'ল গতিকে ছেম তেনেকুৱা এযোৰ বনাই আনিম বুলি ভাবিছোঁ সেইকাৰণে দোকানত গৈ আছোঁ এয়া ৰেডি হৈছে মোৰ ফাইনেল লুকটো এয়া যিহেতু ইমান গৰম পৰিছে সেইকাৰণে ওপৰত চুলি বান্ধি লৈছোঁ আৰু মোৰ এয়া ফুল কাপোৰ বলক আপোনালোকক দোকানত গৈ লগ পাই আছোঁ এতিয়া আমি ঘৰ পালোহি আমি যিটো কামত গৈছিলোঁ সেই কামটো নহ'ল যাওঁতে আপোনালোকক মই কৈ থৈ গৈছিলোঁ যে লক্ষী আৰু নাৰায়ণৰ মূৰ্তিটো যিহেতু ভাঙিছে ভঙাৰ কাৰণে বেলেগ এযোৰ মূৰ্তি বনাব দিম জন্মাষ্টমী আগতে যাতে আহি পায় কিন্তু যিটো কামত গ'লোঁ সেই কামটো নহ'ল মানে যোনখন মূৰ্তি বনোৱা দোকান সেই দোকানখন বন্ধ আছিলে গতিকে আমি মূৰ্তি চাবই নোৱাৰিলোঁ তাৰপিছত মানুহজনক ফোন নম্বৰ লৈছোঁ পিছত কণ্টেক্ট কৰিব লাগিব কাৰণ সোনকালে যদি কণ্টেক্ট কৰা নাযায় তেতিয়াহ'লে মানে কি জন্মাষ্টমীলৈকে মূৰ্তিটো মানে নাপাম লেট কৰি দিলে সেইকাৰণে মানে কি কণ্টেক্ট কৰিম বুলিয়ে ভাবিছোঁ কাৰণ দোকানখন বন্ধ আছিলে মূৰ্তি বনোৱা দোকানখন বন্ধ আছিলে সেইকাৰণে যিহেতু মূৰ্তি বনোৱা দোকানখন নাপালোঁ বন্ধ থাকিলে সেইকাৰণে বেলেগ বজাৰ অলপ কৰিবলগীয়া আছিল সেইখিনি বজাৰ পাতি কৰিলোঁ কৰি আৰু আলহী ঘৰত গ'লোঁ আলহী খাবলৈ আলহী মানে নিজৰে ভণ্টি ঘৰত গ'লোঁ সিহঁতৰ ঘৰৰ পৰা আহোঁতে এতিয়া বাজিলে ৰাতি 9টা আৰু এতিয়া আহি পাইছোঁ এতিয়া ড্ৰেছ পাতি চেঞ্জ কৰিলোঁ যাওঁতে কৈ থৈ গৈছিলোঁ যে মূৰ্তি চাব যাম আপোনালোকক দেখাম কিন্তু সিমানখিনি নহ'লগৈ বন্ধ থাকিলে দোকান সেইকাৰণে তাৰপিছত আৰু যিহেতু বিশ্বকৰ্মা পূজাও আহি আছে বিশ্বকৰ্মা পূজাৰ কাৰণে মূৰ্তি চাম বুলি ভাবিছিলোঁ কাৰণ এতিয়াতো মূৰ্তিবোৰ বনাই আছে চাগে বেছি দিনটো নাই বিশ্বকৰ্মা পূজাৰ কাৰণে যিহেতু আজি হৈছে 22 তাৰিখ সেইকাৰণে তাৰপিছত কিন্তু ভবামতে নহ'লগৈ পিছত যাব লাগিব আৰু কণ্টেক্ট কৰি পেলাই মানে কিমান সময়ত দোকানখন খোলা থাকে সেই হিচাপতে যাব লাগিব কিন্তু নহ'ল যদিও বাকী বজাৰবোৰ কৰা হ'ল তাৰপিছত লগতে আকৌ আমি আলহী খাব যোৱা হ'ল কাৰণ সেইদিনাখন পূজা আছিলে ভণ্টিৰ ঘৰত মাতিছিলে কিবা এটা কাৰণত যোৱা নহ'ল যিহেতু সেই চান্সতে আজিয়ে সোমাই আহিলোঁ আৰু চাহ পানী খাওঁতে বহি কথা পাতোঁতে ইমান লেট হৈ গ'ল 9টা বাজিলে তো এতিয়া ড্ৰেছ পাতি চেঞ্জ কৰিলোঁ আৰু এতিয়া ভাত খাই বিচনাত আহিম আৰু তো আজি ব্লগটো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম এনেধৰণে মোক মৰম দি যাব গুড নাইট এতিয়া ভাত খাবলৈ যাওঁ বাই বাই লাভ ইউ অল